নমস্কাৰ বন্ধু বান্ধৱীসকল, অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি বৰমাৰ ঘৰত আহিছিলোঁ আৰু বৰমাৰ পাকঘৰৰ পৰাই এটা ভিডিঅ' আৰম্ভ কৰিছোঁ। আৰু এইখিনি যে দেখিছে, এইখিনি পানীলাও আৰু আলু মাছৰ লগত বনাই আছোঁ। আৰু অকণ দেখুৱাইছোঁ গোটেইখিনি বস্তুৰে, কাৰণ প্ৰথমৰ পৰা ভিডিঅ' কৰা নহ'ল। আৰু এইখিনি হৈছে ডাঠা শাক ভাজি। আৰু যি বনাইছিলোঁ তাৰে অকণ ভিডিঅ' কৰি আনিলোঁ। আৰু এইখিনি পানীলাও মাছৰ লগত হৈ গৈছে। আৰু এইফালে গেছত কেৰাহী পাতি দিছোঁ। ইয়াত পাঁচফোৰণ কেইটামান দি দিলোঁ আৰু এটা জলকীয়া দিলোঁ। ইয়াত মই থেকেৰা টেঙা মাছৰ লগত বনাম। আৰু অকণমান এনেদৰে ভিডিঅ' কৰি দেখুৱালোঁ। আৰু এইফালে টেঙাৰ আঞ্জাখন উতল আহিছে। আৰু এতিয়া ইয়াত পিঠাগুড়ি অকণমান দি দিছোঁ। আৰু টেঙাৰ আঞ্জাত মই অকণো আলু ব্যৱহাৰ কৰা নাই, আলু নিদিয়াকৈয়ে বনালোঁ। আৰু এয়া মাছ কেইপিচ দি দিছোঁ। অকল বটনৰ সহায়ত থেকেৰা টেঙাখন বনাইছিলোঁ। আৰু এয়া টেঙাৰ আঞ্জা, এয়া পানীলাও মাছৰ লগত, আৰু এয়া শাক ভাজি হৈয়ে গৈছে।